নমস্কাৰ বন্ধুসকল, বিন্দাস নিউজৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ সকলোৱে ভালে আছে। আৰু ঠাণ্ডা লাহন দেখি হয়তো আপোনালোকে গম পাইছে মই কিহৰ ওপৰত ক'বলৈ গৈছোঁ। আৰু ভিডিঅ'টো চোৱাৰ আগত আপুনি যদি মোৰ চেনেলত প্ৰথমবাৰলৈকে আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। যিহেতু অসম পুলিচত ফাইনেল মেৰিটত নাম আহিবলৈ আপুনি কিমান নম্বৰ পাব লাগিব বা কেইজনমান বন্ধু বান্ধৱীয়ে মোক সুধি আছিল যে কিমান নম্বৰ পালে মেৰিটত নাম আহিব। চাওক, যিহেতু এতিয়া এশটা প্ৰশ্নৰ ভিতৰতহে আপোনাৰ 50 নম্বৰ আছে, দুটা প্ৰশ্ন হ'লে আপোনাৰ 1 নম্বৰ। কিন্তু ইয়াতে যিহেতু দুটা প্ৰশ্নত যিহেতু 1 নম্বৰ পাব আপুনি, মানে ইয়াতে মানে বেছিকৈ নম্বৰ পোৱা ইমান সহজ নহয়। কাৰণটো এইটোৱে যে দুটা হ'লেহে আপুনি 1 নম্বৰ পাব। কিন্তু যদি 50টা কুৱেশ্যন হ'ল হয় যদি 50টা কুৱেশ্যন হ'লে তেতিয়াহ'লে হয়তো কাট অফ মানে কি আপুনি 50ৰ ভিতৰত আপুনি হয়তো 40মান পালে হয়। কিন্তু এতিয়া যিহেতু এশটা প্ৰশ্নৰ ভিতৰত আপুনি 50 নম্বৰ দিছে, তাত আপুনি ইমান সহজ নহয়, এশটা প্ৰশ্ন আপুনি শুদ্ধ কৰাটো ইমান সহজ নহয়। মই কৈছোঁ যে আপোনালোকে 30টো প্ৰায় মানে পোৱাৰ একদম বহুত কঠিন আৰু, যিহেতু এশটা প্ৰশ্নত 50 নম্বৰ আছে ইমান সহজ নহয়, 30 পোৱাই সহজ নহয়। তথাপিও আপোনালোকৰ যদি ফিজিকেলত ধুনীয়া নম্বৰ এটা আছে তেনেহ'লে আপুনি যদি মই এটা আপোনালোকক এটা নম্বৰ ধৰি দিছোঁ 58 বা 60, এই দুটা যদি আপুনি যদি নম্বৰ পায় তেতিয়াহ'লে আপোনাৰ মানে একদম চান্স আছে আৰু আপোনাৰ মেৰিটত অহাৰ। আৰু বহুত বন্ধু বান্ধৱীয়ে সুধি আছে যে কিমান পালে আহিব কিমান পালে নাহে। ডাইৰেক্টলি মেৰিটত কোৱা বস্তু নহয় এইটো, হয়তো অলপ বেছিকৈও যাব পাৰে হয়তো কমিও যাব পাৰে। যদি যিহেতু এটা এতিয়া দুটা প্ৰশ্নত 1 নম্বৰ মানে বেছি সংখ্যক ল'ৰা ছোৱালীয়ে ইমান এটা নম্বৰ ল'ব নোৱাৰে, কাৰণটো সেইটোৱে দুটাই মিলিহে 1 নম্বৰ পায়। তাৰ কাৰণে কৈছোঁ আপোনালোকে ধুনীয়াকৈ পঢ়ি থাকক। আপোনাৰ যদি 30 নম্বৰ আছে তেতিয়াহ'লে আপুনি 58 হ'বলৈ আপুনি 28 পাব লাগিব। তেনেকুৱা আপোনাৰ যদি 30 আছে ফিজিকেলত তেতিয়াহ'লে আপুনি 28 পালে আপোনাৰ 58 হ'ব, তেতিয়া আপোনাৰ ছেফ জ'নত থাকিব। যদি আপোনাৰ যদি 36 বা কিছুমানৰ হয়তো 40ও আছে আৰু কিছুমান হয়তো ডিষ্ট্ৰিক্টত বেছিকৈ মানে ফিজিকেলত কাট অফে মিলি আপোনালোকৰ 40, 38 ইমানমান পাইছে, তাত হয়তো অলপ বেছিকৈ যাব পাৰে কাট অফটো। আৰু যিকেইখন ডিষ্ট্ৰিক্টত মানে অলপ কমকৈ ফিজিকেলত মাৰ্ক পাইছে বা 36 পাইছে কোনোবা এখন ডিষ্ট্ৰিক্টত, তাৰ ওপৰত মানে পোৱাই নাই সেইখনত হয়তো অলপ কমকৈ যাব পাৰে, হয়তো কিছুমানত হয়তো 30ৰ ওপৰত পোৱা নাই তাতকৈ তাত হয়তো অলপ আৰু কম যাব পাৰে। মানে ডিষ্ট্ৰিক্ট বাই ডিষ্ট্ৰিক্ট বেলেগ বেলেগ আপোনালোকৰ টপবোৰ যাব। কিন্তু এইটো নহয় যে 60 পালে আপোনাৰ চাকৰি হ'ব বা মানে কি 60টো পালে আপোনাৰ দুটা মিলি যদি 60 হয় তেতিয়াহ'লে আপোনাৰ মানে চাকৰি হোৱাৰ একদমেই চান্স থাকে। আৰু ছেফ জোন হৈছে 58 বা 57, এইখিনি পালে মানে আপোনাৰ চাকৰি হোৱাৰ মানে চান্স আছে। আৰু আপুনি যদি ভালকৈ পঢ়ে তেতিয়াহ'লে আপুনি যেনেকৈ নহওক আপুনি 60 বা 60 অতিক্ৰম কৰি আপুনি নম্বৰ পাব পাৰে। যদি আপুনি যদি নপঢ়ে তেতিয়াহ'লে আৰু ক'ত নম্বৰ পাব। তেনেকুৱাকৈ সকলোৰে শুভেচ্ছা থাকিল যাতে ভালকৈ পঢ়ি থাকে, যিহেতু অসম পুলিচত দুটাই মিলিহে 1 নম্বৰ পায়, এশটা কুৱেশ্যনত 50 নম্বৰ। ধুনীয়াকৈ পঢ়ি থাকক, নম্বৰ মানে এতিয়া 50 নম্বৰ ল'বলৈ এটা 50টা কুৱেশ্যন আপুনি কৰিলেহে আপুনি 25 নম্বৰ পাব। চাই লওক, 50টা কুৱেশ্যন কৰিব লাগিব তেতিয়াহে আপুনি 25 নম্বৰ পাব। তাৰ কাৰণে কৈছোঁ ধুনীয়াকৈ সকলোৱে পঢ়ি থাকক যাতে সকলোৰে আশাবোৰ পূৰণ হৈ যায়। আৰু মই ভিডিঅ'টো বেছি দীঘল নকৰোঁ, ইয়াতে সমাপ্ত কৰিছোঁ। জয় অসম।